जिला प्रशासन निर्देश मरीगाव जिला ग्राम्य पुथिभराल संथाय उलियाले कोरोना भाईरास विषय सजागतमूलक समदल देशर 74তম স্বাধীনতা দিবসৰ প্ৰাক্ষণত অৰ্থাৎ 14 আগষ্ট তাৰিখে দিনৰ 10:30 বজাত মৰিগাঁও জিলা প্ৰশাসনৰ নিৰ্দেশনাৰ ভিত্তিত মৰিগাঁও জিলা গ্ৰাম্য পুথিভঁৰাল সন্থাই কৰোনা ভাইৰাছৰ গণসংক্ৰমণ ৰোধৰ ক্ষেত্ৰত জনসাধাৰণক সজাগ কৰাৰ উদ্দেশ্যে এটা সজাগতামূলক সমদল উলিয়ায়। জিলা উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখৰ পৰা উলিওৱা উক্ত সজাগতামূলক সমদল কাৰ্যসূচীৰ শুভাৰম্ভ কৰি মৰিগাঁও জিলা উপায়ুক্ত ঋতুৰাজ বৰাই কয় যে কোভিড 19ৰ বিৰুদ্ধে চলোৱা যুঁজত মৰিগাঁও জিলাবাসী ৰাইজে প্ৰশাসনক সহযোগিতা আগবঢ়োৱাৰ বাবে ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰে। ইয়াৰ উপৰি উক্ত কাৰ্যসূচীৰ সদৌ অসম গ্ৰাম্য পুথিভঁৰাল সন্থাৰ সভাপতি প্ৰতাপ হাজৰিকাই উপস্থিত থাকি গঠনমূলক বক্তব্য আগবঢ়ায়। এটা ভাইৰাছে গোটেই সভ্যতাৰ প্ৰতি আতংক সৃষ্টি কৰিছে, এটা ভয়াবহ প্ৰত্যাহ্বান আমাৰ সন্মুখত থিয় কৰিছে, কিন্তু মানুহৰ জয় শক্তি মানুহৰ উদ্ভাৱনী শক্তিৰ লগত মানুহ সহজে এই উদ্ভাৱনী শক্তিৰ দ্বাৰা উজলি উঠে আৰু সত্যে মানুহে পৰাজয় নকৰে। সেইকাৰণে আমি জীৱশ্ৰেষ্ঠ মানৱ বুলি আমি কৰে আমি আশা কৰিছোঁ এই প্ৰত্যাহ্বানৰ আমি মুখামুখি হ'ব পাৰিম বা কিছু পৰিমাণে আমি প্ৰত্যাহ্বানৰ মুখামুখি হৈছোঁ। এতিয়া এই সন্দৰ্ভত এতিয়া আমাৰ দেশত প্ৰধানমন্ত্ৰী মোদী নেতৃত্বাধীন চৰকাৰে যথেষ্ট ইতিবাচক পদক্ষেপেৰে কৰোণা প্ৰতিৰোধৰ কাৰণে চেষ্টা চলাই আহিছে, আমাৰ ৰাজ্য চৰকাৰে চলাই আহিছে। গতিকে ৰাজ্য চৰকাৰ আৰু মৰিগাঁও জিলা প্ৰশাসনে আমাৰ সন্থাৰ প্ৰতি যিটো দায়িত্ব অৰ্পণ কৰিলে, যিহেতু স্বাধীনতা দিৱসৰ সভাত যে এই কৰোণা ভয়াৱহতা সম্পৰ্কত মানুহক সজাগতা সৃষ্টি কৰিব লাগে আৰু যি নীতি নিৰ্দিষ্ট কৰি দিয়া আছে আমাৰ এতিয়া কৰোণা প্ৰটকল যিবিলাক আছে সেইবিলাক আমাৰ সাধাৰণ মানুহৰ মাজত অৱগত কৰিব লাগে। সেইকাৰণে উপায়ুক্ত মহোদয়ে আমাক এই দায়িত্বটো দিছিল, মই তেখেতক ধন্যবাদ জনাইছোঁ আৰু আমি আশা কৰিছোঁ যে এনেকুৱা সৰু সৰু কামৰ দ্বাৰা ডাঙৰ ডাঙৰ আপোনাৰ আদৰ্শবাদী কামবিলাক হয়। কাৰণ পৃথিৱীৰ দীৰ্ঘতম যাত্ৰাটো প্ৰথমটো খোজেই আৰম্ভ হয় আৰু সভ্যতাৰ ক্ষেত্ৰতো একেই কথা, সভ্যতা ভাল কাম কৰা মানুহ সদায় সফল। আমাৰ মৰিগাঁও টাউনত এটি শোভাযাত্ৰা কৰিব বেনাৰ বা পোষ্টাৰ লৈ পেলাই, যাতে মানুহৰ মাজত এই বস্তুটো সোমাই পৰে যে ছ'চিয়েল ডিষ্টেন্সিং বা সামাজিক দূৰত্ব আৰু মাস্ক পিন্ধি পেলাই আমি এই বেমাৰৰ পৰা মুক্ত হ'ব পাৰোঁ। আজি মৰিগাঁও জিলাত আমাৰ সকলো স্বাস্থ্যকৰ্মী, সকলো জিলা প্ৰশাসনৰ কৰ্মচাৰী, গাঁওবুঢ়া, লাট মণ্ডল, আশাকৰ্মী, আংগনবাদী কৰ্মী, পুলিচ কৰ্মচাৰী বা সকলো ৰাইজে আমি আমাৰ এই জিলাত আমাৰ আজি যোৱা প্ৰায় মাৰ্চ মাহৰ পৰাই যিটো আমাৰ কৰোণা যিটো আছে এই গোটেই প্ৰক্ৰিয়াটোত অতি সক্ৰিয়ভাৱে সকলোৱে পাৰ্টিচিপেট কৰিছে। তাৰ কাৰণে মই সকলো জিলাবাসীলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকৰ মাধ্যম দি পেলাই। কিন্তু আমি আমাৰ যিখন কৰণীয় আছে আৰু সেই কৰণীয়টো আৰু আছে, গতিকে আমাৰ এইটো খুব ভাল পদক্ষেপ। আকৌ মই বাৰে বাৰে কৈ আছোঁ যে আজি আমাৰ গ্ৰাম্য পুথিভঁৰাল সন্থাই এই পদক্ষেপটো অতিকৈ আদৰণীয়। তেখেতসকলৰ এই যিটো শোভাযাত্ৰা কৰিব তাৰ মই মুকলি কৰা বুলি মই ঘোষণা কৰিলোঁ। ধন্যবাদ। ইয়াৰ পাছতে মৰিগাঁও জিলা গ্ৰাম্য পুথিভঁৰাল সন্থাৰ সভাপতি ৰমেশ চন্দ্ৰ কাকতি আৰু সম্পাদক বলদেৱ নাথৰ নেতৃত্বত উক্ত সমদলটিয়ে জিলা প্ৰশাসনৰ নীতি নিৰ্দেশনা মানি চলক, স্বাস্থ্যকৰ্মীসকলক সহযোগ কৰক, সঘনাই হাত ধুৱক, সামাজিক দূৰত্ব মানি চলক, অনাহকত ঘূৰি নুফুৰিব, জুম বান্ধি নাথাকিব, মুখত মাস্ক ব্যৱহাৰ কৰক, আৰক্ষী প্ৰশাসনক সহযোগিতা কৰক আদি শ্লোগান দি এক সামাজিক দায়বদ্ধতাৰ প্ৰতি চহৰখনৰ ৰাইজৰ মাজত সজাগতা আনিবলৈ প্ৰয়াস কৰা দেখা যায়। উল্লেখনীয় যে উক্ত কাৰ্যসূচীত জিলা সমাজ কল্যাণ বিভাগৰ একাংশ বিষয়া কৰ্মচাৰীয়েও অংশগ্ৰহণ কৰি সমদলকাৰীসকলক উৎসাহিত কৰা পৰিলক্ষিত হয়। প্ৰায় দুঘণ্টা সময়জুৰি চলা উক্ত কাৰ্যসূচী অৱশেষত আৱৰ্ত ভৱনৰ সন্মুখত সমাপ্ত ঘোষণা কৰে। মৰিগাঁৱৰ পৰা ভৰত কুমাৰ নাথৰ প্ৰতিবেদন, টাইমলাইন অসম। অসম সাহিত্য সভাৰ এক প্ৰশংসনীয় পদক্ষেপ, এয়া কৃতি শিক্ষাৰ্থী লক্ষ্মী শইকীয়া।
ঠিঙৰ লাকলঙ্গিয়া গাঁৱৰ লক্ষ্মী শইকীয়াই 2020 বৰ্ষৰ উচ্চ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত ঢিং কে বি উচ্চতৰ মাধ্যমিক বিদ্যালয় কেন্দ্ৰৰ পৰা অসমীয়া বিষয়ত সৰ্বোচ্চ নম্বৰ লাভ কৰি অঞ্চলটিলৈ গৌৰৱ কঢ়িয়াই অনাৰ বাবে আজি অসম সাহিত্য সভাৰ অন্তৰ্গত ঢিং শতদল শাখা সাহিত্য সভাই ছাত্ৰীগৰাকীৰ বাসগৃহত উপস্থিত হৈ শেৱালি কবি ৰত্নকান্ত বৰকাকতি স্মাৰকৃতি শিক্ষাৰ্থী বঁটা প্ৰদান কৰে। বঁটা গ্ৰহণ কৰি ছাত্ৰীগৰাকীয়ে সংবাদ মাধ্যমৰ সন্মুখত কি কৈছে জানিবলৈ চাওঁ আহক আমাৰ এক প্ৰতিবেদন। নমস্কাৰ, মোৰ নাম শ্ৰী লক্ষ্মী শইকীয়া, ঢিং কে বি উচ্চতৰ মাধ্যমিক বিদ্যালয়। মোৰ মাৰ নাম হৈছে শ্ৰীমতী বিউতি শইকীয়া আৰু দেউতাৰ নাম শ্ৰীযুত ধন্তী শইকীয়া। আজি সঁচাকৈ এই বঁটাটি পাই মই গৌৰৱ অনুভৱ কৰিছোঁ। বিশেষকৈ মই এই ঢিং শাখা সাহিত্য সভাৰ সমূহ কৰ্মকৰ্তালৈ মই মোৰ ফালৰ পৰা শলাগৰ শৰাই আগবঢ়াইছোঁ, কাৰণ তেওঁলোকে এই অসমীয়া ভাষাটোৰ ওপৰত যি গুৰুত্ব প্ৰদান কৰি এই বঁটাটি প্ৰদান কৰিছে তাৰ বাবে তেওঁলোক সঁচাকৈয়ে শলাগৰ পাত্ৰ। মই আপোনালোকৰ মাধ্যমেৰে এইটোৱে ক'ব বিচাৰিম, প্ৰকৃততে আমি যেনেকৈ সকলো বিষয়ৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব লাগে, ঠিক তেনেকৈ আমি অসমীয়া ভাষাটোৰ ওপৰতো গুৰুত্ব প্ৰদান কৰিব লাগে। আৰু সেয়েহে অসমীয়া বিষয়টোৰ ওপৰত গুৰুত্ব প্ৰদান কৰি তেওঁলোকে যি এই বঁটা আজি প্ৰদান কৰিছে তাৰ বাবে মই সঁচাকৈয়ে মই গৌৰৱান্বিত আৰু সঁচাকৈয়ে খুব ভাল লাগিছে। হয়, তোমাক আজি এই শেৱালি কবি ৰত্নকান্ত বৰকাকতিদেৱৰ স্মাৰক কেতিয়া শিক্ষাৰ্থী বঁটা প্ৰদান কৰিলে তাৰত কোন লুকাইছিলো হ'বা তুমি বাৰু? প্ৰথমতে মই মোৰ শিক্ষাগুৰুসকলক এই কৃতিত্বৰ শলাগ দিব লাগিব আৰু তাৰ বাবে মোক তেওঁলোকে সঁচাকৈয়ে বহুতখিনি অনুপ্ৰাণিত কৰিছিল, তেওঁলোকে বহুতখিনি মোক সহায় কৰিছিল আৰু মোৰ অভিভাৱকসকলকো মই এই ধন্যবাদ জনাব লাগিব তেওঁলোককো। ইমানখিনি মই পঢ়াৰ বাহিৰেও মই গান গাওঁ আৰু মই নাচোঁ সমপৰিমাণে, কবিতা আবৃত্তি মই সুধা কণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ এটি গীত গাব বিচাৰিছোঁ। সপোন ৰহন সানি ক্লান্ত লৈ তৰে হিমু নিয়া পানী বৈ যায় বৈ যায় বৈ যায় অস্ত সপোন ৰহন সানি। তুমি আমাৰ যিখিনি উঠি অহা প্ৰজন্ম বা যুৱ প্ৰজন্ম তাক লৈ কি ক'ব পাৰি তেওঁলোকক? মই তেওঁলোকক এটা কথাই ক'ব বিচাৰোঁ, তোমালোকে সকলো বিষয়ক যেনেকৈ গুৰুত্ব প্ৰদান কৰা তেনেকৈ অসমীয়া বিষয়টোকো গুৰুত্ব প্ৰদান কৰিবা। কাৰণ মই বৰ্তমান দেখিবলৈ পাইছোঁ যে মোৰ যিসকল ভাইটি ভণ্টিসকল আছে তেওঁলোকে পৰীক্ষাৰ আগত কয় অসমীয়াহে আছে, তেনেকৈ অসমীয়া ভাষাটোক তেওঁলোকে অসমীয়া বিষয়টোক উপলুঙা কৰে। কিন্তু মই ভাবোঁ সেইটো কথা একেবাৰে নহয়। যেনেকৈ অসমীয়া ইংৰাজী, যেনেকৈ ইংৰাজী বিজ্ঞান গণিত আদি যেনেকৈ আমি গুৰুত্ব প্ৰদান কৰোঁ, অসমীয়া বিষয়টোকো তোমালোকে সমপৰিমাণে গুৰুত্ব প্ৰদান কৰিবা। কাৰণ মা যেনেকৈ আমাৰ নিজৰ আপোন, ঠিক তেনেকৈ মাতৃভাষাটো সঁচাকৈ আমাৰ অতিকৈ আপোন। আমাৰ লাচিতৰ সেই অতীতৰ লুইতৰ পাৰৰ যি দপদপকৈ জ্বলি উঠা সেই অসমীয়া জাতিটোক পুনৰ আমি জীয়াই তুলিব লাগিব। গতিকে ইমানখিনিয়ে মোৰ ক'ব লগা। জুলফিকাৰ আলীৰ সহযোগত ঢিঙৰ পৰা দীপজ্যোতি কাকতিৰ প্ৰতিবেদন, টাইম লাইন অসম।